200খন বিদ্যালয়ে 200গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ মাজত প্ৰশিক্ষণ কাৰ্যসূচী সফল সামৰণি। প্ৰথম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক ইংৰাজী পাঠ্যক্ৰমৰ মানদণ্ড উন্নত কৰাৰ স্বাৰ্থত সমগ্ৰ শিক্ষা কামৰূপে জলি ফনিক্সৰ সহযোগতে জিলাখনৰ আটাইকেইটা শিক্ষাকেন্দ্ৰৰ সৰ্বমুঠ 200খন বিদ্যালয়ে 200গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ মাজত এলানি প্ৰশিক্ষণ কাৰ্যসূচী পদক্ষেপ গ্ৰহণ কৰে। ডাইট কামৰূপৰ প্ৰেক্ষাগৃহত দুটাকৈ পৰ্যায়ত অনুষ্ঠিত হোৱা দুদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী যোৱা 27 মে'ৰ পৰা আৰম্ভ হোৱা প্ৰশিক্ষণৰ আজি অন্ত পৰে। মধ্যপ্ৰদেশৰ নিবাসী শ্ৰী শ্বেতা মোদী আৰু ৰাজস্থানৰ শ্ৰী আৰতী গুপ্তাৰ প্ৰশিক্ষণ প্ৰশিক্ষাৰ্থীসকলে অতি উলহ মালহেৰে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি ইংৰাজী বৰ্ণৰ উচ্চাৰণ, নাচ গান আৰু অংগী ভংগীৰে শিকিবলৈ সমৰ্থ হয়। প্ৰশিক্ষণ কাৰ্যসূচীত অংশগ্ৰহণ কৰি তেওঁলোকে যথেষ্ট উপকৃত হৈছে আৰু বিদ্যালয়লৈ গৈ জলি ফনিক্সৰ ৰূপায়ণ কৰি ছাত্ৰ ছাত্ৰীক শুদ্ধ উচ্চাৰণেৰে ইংৰাজী পঠনত নিপুণ কৰি তুলিব পাৰিব বুলিও তেওঁলোকে আশাবাদী হয়। আমি শিশুসমূহক যেতিয়া ক্লাছৰুমত ইংৰাজী ভাষাটোৰ জ্ঞান দিওঁ, তেওঁলোকক শিকাবলৈ বা উচ্চাৰণ কৰিবলৈ বহু আমি কিছুমান সমস্যাৰ সন্মুখীন হৈছিলোঁ। কিন্তু এই দুদিনীয়া ট্ৰেইনিংটোৰ পৰা আমি বহুখিনি কথা শিকি পালোঁ, যে কেনেদৰে উচ্চাৰণ কেনেদৰে হ'ব, কেনেকুৱাকৈ আমি প্ৰতিটো ভাৱেল হওক কনচনেণ্ট হওক তাৰ উচ্চাৰণবিলাক কেনেদৰে কিছুমান চাউণ্ডৰ দ্বাৰা কৰাম, কেনেদৰে লং ভাৱেল কৰাম, কেনেদৰে শ্বৰ্ট ভাৱেলৰ উচ্চাৰণ কৰাম, এই সকলোবিলাক জানি বুজি আমি শিকিলোঁ বাবে এতিয়া ক্লাছৰুমত গৈ আমি ভালদৰে ল'ৰা ছোৱালীক শিকাবলৈ যিখিনি আমি জলিফনিক্সত এই দুদিনীয়া ট্ৰেইনিঙত যিখিনি শিকিলোঁ ইয়াৰ পৰা আমাৰ ক্লাছৰুমত আমি মানে সাংঘাতিকভাৱে উপকৃত হ'ম বুলি মই ভাবোঁ। কাৰণ জলিফনিক্সে আমাক কিছু মেটেৰিয়েল মানে তেওঁলোকে আমাক হেৰি কৰিব দিব আৰু যিবিলাকে কিতাপ দিব কিছুমান, আৰু সেইখিনিৰ পৰা আমাৰ ল'ৰা ছোৱালীখিনিয়ে বিৰাট ধুনীয়াকৈ খেলা ধূলাৰ মাজেৰে তেওঁলোকে গমেই নাপাব কেতিয়া তেওঁলোকে এটা ফৰেন লেংগুৱেজ এটা নিজৰ লেংগুৱেজৰ দৰে ধুনীয়াকৈ ছাউণ্ড ৱৰ্ড মেকিং গোটেইখিনি শিকিব পাৰিব। দুটা পৰ্যায়ত অনুষ্ঠিত হোৱা দুদিনীয়া এই প্ৰশিক্ষণ কাৰ্যসূচীত প্ৰশিক্ষকদ্বয়ৰ লগতে উপস্থিত থাকে জিলা পৰ্যায়ৰ FLN কনচালটেণ্ট শ্ৰী নিতুমণি মহন্ত, DPO শ্ৰী সংকিতা গোস্বামী আৰু ডায়েট কামৰূপৰ অধ্যক্ষ শ্ৰী পংকজা বৰুৱা। অসম চৰকাৰ তথা সমগ্ৰ শিক্ষা অসমৰ সৌজন্যত ছাত্ৰ ছাত্ৰীৰ প্ৰাৰম্ভিক শ্ৰেণী পৰ্যায়ৰ পৰা ইংলিছ উচ্চাৰণত গুৰুত্ব প্ৰদান কৰিবৰ বাবে জলি ফনিক্সৰ সহযোগত কামৰূপ জিলাৰ 200গৰাকী শিক্ষক শিক্ষয়িত্ৰী এটা প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। এই প্ৰশিক্ষণ প্ৰদান কৰিছে বহিৰাজ্যৰ পৰা আমন্ত্ৰণ কৰি অনা সমল ব্যক্তিক্ৰমে শ্বেতা মোদী আৰু আৰতী গুপ্তাই। প্ৰশিক্ষণটোৰ আজি সফলভাৱে সামৰণি পৰে আৰু আশা কৰা হৈছে যে এই প্ৰশিক্ষণৰ যোগেদি আমাৰ জিলাৰ চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।